চলো, তো মোৰ নাম হিমাংশু ডেকা আৰু আজি আমি কৰিব গৈছো হাই ছেকেণ্ডাৰী ছেকেণ্ড ইয়াৰৰ ফাৰ্ষ্ট চেপ্টাৰ ৰিলেশ্যন এণ্ড ফাংচনছ। ৰিলেশ্যন এণ্ড ফাংচন, এইটো চেপ্টাৰৰ পৰা আহে তোমাৰ 6 মাৰ্কছ। ঠিক আছে, সৰু চেপ্টাৰ হয়। আমি ইয়াত পঢ়িম মেক্সিমাম 2 আৱাৰ, ডেট মিনছ 2 ঘণ্টা পঢ়িম এণ্ড উই উইল গেট 6 মাৰ্কছ। ঠিক আছে, যিবোৰ ডেফিনিশ্যন আছে সেইবোৰ ডেফিনিশ্যনো মই ইয়াতে দি দিম। বেচিকেলি এটা বস্তু এটা ভাবি লোৱা, এইটো ৰিলেশ্যন এণ্ড ফাংচনত আমি মেইনলি ইয়াতে ৰিলেশ্যনৰ ওপৰত কথা পাতিম। ফাংচনছ বুলি ক'লে ইনভাৰ্স ট্ৰিকোনোমেট্ৰিক ফাংচনছ যিবোৰ আছে সেইটো চেপ্টাৰ ইয়াতে লিংক হৈ যাব। ষ্টিল দুটা বস্তু থাকে, এটা হৈছে তোমাৰ ডোমেইন আৰু এটা হৈছে তোমাৰ ৰেঞ্জ। অ'কে, ডোমেইন আৰু ৰেঞ্জৰ মাজত ডিফাৰেঞ্চ কি? ছাপ'জ তোমাক ধৰি লোৱা এটা দিয়া আছে y ইজ ইকুৱেল টু fx, মানে y ইয়াক এনেকে পঢ়ে যে y ইজ এ ফাংচন অফ x। ফাংচন অফ x মানে এনেকুৱা এটা ইকুৱেশ্যন য'ত তোমাৰ x আছে। ছাপ'জ ধৰি লোৱা ইয়াত আছে টুৱাইচ x। ঠিক আছে, ইয়াৰ এই যিটো টাৰ্ম আছে টুৱাইচ x या फिर fx, ইয়াতে তোমাৰ x ৰ ভেলু তুমি যি ল'ব পাৰা। x ৰ ভেলু তুমি 0 ল'ব পাৰা, x ৰ ভেলু তুমি 1 ল'ব পাৰা, x ৰ ভেলু তুমি -1 ল'ব পাৰা, x ৰ ভেলু তুমি 2 ল'ব পাৰা, যিকোনো বস্তু ল'ব পাৰা। এইটো হৈছে ইণ্ডিপেণ্ডেণ্ট, মানে তোমাৰ নিজৰ ইচ্ছামতে তুমি ল'ব পাৰা। কেতিয়াবা ৰেষ্ট্ৰিকশ্যন দিয়া থাকে, কিন্তু ইয়াত আমাৰ কোনো ধৰণৰ ৰেষ্ট্ৰিকশ্যন নাই। ডেটছ ৱাই মই কৈছো যে x ৰ ভেলু তুমি যিকোনো ল'ব পাৰা। x ৰ ভেলু যদি তুমি 0 লোৱা, y ৰ ভেলু কিমান আহিব? 2 into 0 is equal to 0. x ৰ ভেলু যেতিয়া 1 ল'লা, y ৰ ভেলু কিমান আহিব? 2 into 1, that means 2. যেতিয়া তুমি x ৰ ভেলু ল'লা -1, 2 into -1 কিমান আহিলে? -2 আহিলে। x ৰ ভেলু যেতিয়া তুমি 2 ল'লা, তেতিয়া y ৰ ভেলু কিমান আহিলে? 4 আহিলে। ইয়াৰ মিনিংটো হৈছে y ৰ ভেলু কেইটা তোমাৰ কাৰ ওপৰত ডিপেণ্ড কৰি আছে? y ৰ ভেলু ডিপেণ্ড কৰি আছে তোমাৰ x ৰ ভেলুৰ ওপৰত। x ৰ ভেলু যেতিয়া তুমি 0 লৈছা, y ৰ ভেলু 0 আহি গৈছে। x ৰ ভেলু যেতিয়া 1 লৈছা, y ৰ ভেলু 2 আহিছে। তো চিমিলাৰলি চ' অন বাকীকেইটা। চ' ইয়াৰ ভিতৰত 0, 1, -1, 2 এইকেইটা তুমি নিজে লৈছা। দিজ আৰ কল্ড ডোমেইন। ঠিক আছে, এইকেইটা আহিলে এইকেইটা হৈছে তোমাৰ ৰেঞ্জ। অ'কে, আৰু এই যিকেইটা টাৰ্ম তুমি নিজে ল'লা, এইকেইটা হৈছে তোমাৰ ডোমেইন। লিখা কেনেকে থাকে? y is a function of x. ফাংচন অফ x মানে ইয়াতে যিকোনো ফাংচন হ'ব পাৰে। √x হ'ব পাৰে, x স্কুৱেৰ প্লাছ টুৱাইচ x প্লাছ 1 থাকিব পাৰে, या फिर x to the power 1/3, যিকোনো থাকিব পাৰে। মুঠৰ ওপৰত অকল x থাকিব। ঠিক আছে, চলো চ' ডেফিনিশ্যনটো চাই লওঁ ইয়াৰ পৰা। যিহেতু 6 নম্বৰ আছে, গতিকে মেক্সিমাম তোমাৰ ডেফিনিশ্যন ইয়াৰ ফিৰ 2 নম্বৰৰ এটা সৰু সৰু নিউমাৰিকেল আহিব, তাতকে বেলেগ একো কনচেপচুৱেল নাহে। তো ফাৰ্ষ্ট ডেফিনিশ্যন চোৱা ৰিলেশ্যন। What is the definition of relation? So this is the definition. Let A and B be two non-empty set. Non-empty set মানে কি? It is set মানে কি? Set মানে হৈছে কিছুমান বস্তুৰ বা কিছুমান সংখ্যাৰ কি বুলি কয় গোট। ঠিক আছে, এই যিটো ডোমেইন আছে, ইয়াক যদি মই A বুলি কওঁ,
এই ডোমেইনটোক যদি মই কওঁ কেপিটেল A আৰু এই যিমানকেইটা ৰেঞ্জ পালো এই আটাইখিনিক যদি মই কওঁ দিছ ইজ এ B, that means এই আটাইকেইটা ডোমেইন হৈছে তোমাৰ সেট A আৰু B হৈছে আটাইকেইটা ৰেঞ্জৰ বস্তুকেইটা। এতিয়া A ৰ পৰা B তোমাৰ কেনেকে ৰিলেট আছে, যেতিয়া A ৰ ভ্যালু 0 হৈছে B ৰ ভ্যালু 0 হৈছে, ইয়াক আমি লিখিম এনেকুৱাকে 0, 0। ইয়াত যিটো ফাৰ্ষ্ট পাৰ্ট আছে এইটো সদায় ডোমেইন হ'ব আৰু যিটো সেকেন্ড পাৰ্ট আছে এইটো সদায় ৰেঞ্জ হ'ব। হৈ গ'ল। সিমিলাৰলি যেতিয়া x ৰ ভ্যালু যেতিয়া 1 আছিলে y ৰ ভ্যালু তুমি 2 পাইছিলা, সো ইয়াক লিখিম 1, 2। -1 থাকোতে -2 আৰু -1 হৈ গ'ল 2 লওঁতে তেতিয়া আহিলে আমাৰ 4। এই চাৰিটাক আমি এলিমেন্টস বুলি কম या फिर সাবসেট। এলিমেন্টস या फिर সাবসেট। ইয়াক যদি মই সেকেন্ড ব্ৰেকেটৰ ভিতৰত বন্ধ কৰি দিও আৰু ইয়াক যদি যিকোনো এটা নাম দিলো সাপোজ r, ক্যাপিটেল লেটাৰ r is equal to this portion 0, 0, 1, 2, -1, -2 and 2, 4. That means এইখিনি পাৰ্টক আমি এতিয়া কি বুলি কম, set, set। ঠিক আছে, এইখিনি বস্তু মই ইয়াতে লিখি দিছো। let a and b be to non-empty set, so ইয়াতো বস্তু আছে ইয়াতো বস্তু আছে, that means non-empty set। then any subset of a cross b, a ৰ পৰা b is called relation from a to b। a যেতিয়া 0 আছিলে b 0 হৈ গ'ল, so 0, 0। a যেতিয়া 1 আছিলে b 2 আছিলে, so 1, 2। a যেতিয়া -1 আৰু b যেতিয়া -2 আছিলে, then we can say -1, -2 and so on। ঠিক আছে, so এইটো হৈছে তোমাৰ ডেফিনিশ্যন। যদি আহে খুব বেছি 1 নম্বৰ, যদি এক্সাম্পল দিব দিয়ে এনেকে কিবা লিখি দিবা আৰু এইটো হলে লিখি দিবা। চলো নেক্সট আমি চাওঁ ডিফাৰেণ্ট টাইপস অফ different types of relation, different types of relation। this is important। ইয়াত আমি 4টা different types পঢ়িম। ঠিক আছে, সো এক্সামৰ ফালৰ পৰা চাব গ'লে ইয়াৰ পৰা ইম্পৰ্টেন্ট হৈ যায়। তো ফাৰ্স্ট আহিব তোমাৰ ৰিফ্লেক্সিভ ৰিলেশ্যন। এতিয়া ৰিফ্লেক্সিভ ৰিলেশ্যনৰ ডেফিনিশ্যনটো লিখি দিওঁ। ডেফিনিশ্যনত আমাৰ কোনো মতলব নাই, কিন্তু মুখস্থ কৰিব লাগিব বাই চান্স যদি এক্সামৰ অকল ডেফিনিশ্যন আহি যায় তেতিয়াৰ কাৰণে। So let R be a relation on A। ধৰি লোৱা তোমাৰ A নামৰ এটা সেট এটা আছে, ইয়াতে তোমাৰ এলিমেন্টস আছে 1, 2, 3। ঠিক আছে, নেক্সট R নামৰ এটা ৰিলেশ্যন আছে, ৰিলেশ্যনটো কেনেকুৱাকে হৈছে কিবা কিবি আছে। কি কি আছে 1, 2, 3 লগ লগাই কিবা কিবি আছে, যেনে ধৰি লোৱা 1, 1 আছে, 1, 3 আছে, 1, 2 আছে, 2, 2 আছে আৰু 3, 3 আছে। এইকেইটা এলিমেন্টস আছে। ঠিক আছে, এতিয়া মই কৈছো যে R এই যিটো ৰিলেশ্যন বনিলে আৰু ইয়াত যিকেইটা এলিমেন্টস আছে গোটেইটা এলিমেন্টস তোমাৰ A ত আছিলে, তেতিয়াহ'লে এই R টো তোমাৰ ৰিফ্লেক্সিভ হয়। ৰিফ্লেক্সিভ মানে কি, ৰিফ্লেক্সিভ শব্দটো আহিছে তোমাৰ ৰিফ্লেকশ্যনৰ পৰা। তুমি ধৰি লোৱা দিছ ইজ এ মিৰৰ আৰু ইয়াতে তুমি থিয় হৈ আছা, বহুত গন্দা দিখ ৰहा है। ঠিক আছে, যেতিয়া তুমি মিৰৰৰ সন্মুখত থিয় হবা এইফালে কোন আহে, মিৰৰৰ এইটো চাইডে কোন আহে, তুমি এইটো আহা। What does it mean? It means যদি ইয়াতে 1 আছে ইয়াতো 1 আহিব, যদি ইয়াতে 2 আছে ইয়াতো 2 আহিব, যদি ইয়াতে 3 আছে তেতিয়াহ'লে ইয়াতো 3 আহিব। এতিয়া যিটো সেট আছিলে আমাৰ মেইন সেট, দিছ ইজ A, এলিমেন্টস কি কি আছিলে 1, 2, 3। যিটো ৰিলেশ্যন বনিছে তাত তুমি চেক কৰা 1 ৰ ৰিফ্লেকশ্যন আছে কি নাই, that means 1, 1 আছে কি নাই, আছে আছে। ইয়াত 2 আছে, 2, 2 আছে কি নাই, আছে। ইয়াত 3 আছে, 3 চেক কৰা 3, 3 আছে কি নাই, আছে। that means this is reflexive event, events নহয় reflexive relation। যদি ইয়াক মই এনেকে লিখিলো হয় যে 1, 1, 2, 3 and 3, 3,
দিছ ইজ নট ৰিফ্লেক্সিভ। কিহৰ কাৰণে নহয়? কাৰণ টু এলিমেণ্টছটো ইয়াত আছে বাট টুটো নাই, ইয়াতে টু এইটো পাৰ্ট নাই। That's why this is not reflexive. বুজি পাইছা? যদি ডেফিনিশ্যন আহে চাৰ্টকে এইটো পাৰ্ট লিখি দিবা, যদি এক্সাম্পল দিব দিয়ে তেতিয়াহ'লে এইটো লিখি দিবা, বা একদম ইজিকে এনেকে লিখি দিবা। চলো 1 1 2 2 1 second 1 1 2 2 comma 3 3 বাস হৈ গ'ল। So this is all about reflexive events. So next আহিব তোমাৰ, I think এতিয়ালৈকে ক্লিয়াৰ আছে। ৰিফ্লেক্সিভ মানে ৰিফ্লেকশ্যন। ৰিফ্লেকশ্যন মানে কি? তোমাক যিটো মেইন ছেট দিয়া আছে তাক চাই ল'বা। 1 2 3 দিয়া আছে, ডেট মিনছ তোমাৰ তাত কি কি থাকিব লাগে? 1 1 2 2 3 3 আছে কি নাই চোৱা? 1 1 আছে, 2 2 আছে, 3 3 আছে। This is reflexive. 1 1 3 3 but 2 2 নাই, this is not 1 1 2 2 3 3 ইয়াত আছে, that means this is also reflexive relation হৈ গ'ল। চলো next number 2 চলো। So symmetric relation কোনবোৰ? symmetric মানে কি? একে একে থাকিব লাগিব। ৰিফ্লেকশ্যন মানে কি আছিলে? ৰিফ্লেকশ্যন মানে আছিলে ইয়াত যিটো আছে ইয়াতো সেইটো থাকিব। বাট চিমেট্ৰিক মানে কি? চিমেট্ৰিক মানে হৈছে যদি এ বি থাকে বি এও থাকিব লাগিব। ডেট মিনছ তাক ঠিক আমি উল্টা কৰি দিম। এ বি আছিলে, এতিয়া বি এও থাকিব লাগিব, আৰু এ বি বিলংছ টু এ। ধৰি লোৱা এটা ছেট আছে, এলিমেণ্টছ কি কি আছে? 1 2 3 আছে। এতিয়া আৰ এটা ৰিলেশ্যন আহি গ'ল। এই ৰিলেশ্যনটোত ছাপ'জ ধৰি লোৱা এলিমেণ্টছ এনেকুৱাকে আছে 1 2 2 3 3 2 and 2 1 and 1 1 ঠিক আছে। তো এইটো তোমাৰ চিমেট্ৰিক হয়। কিয় হয়? ফাৰ্ষ্ট 1 2 আছে, তেতিয়াহ'লে তুমি 2 1 আছে কিনে চেক কৰা। 2 1 আছে, 2 3 আছে, চ' 3 2 আছে, 1 1 1 1ক যদি উল্টাই দিয়ে এগেইন 1 1 হৈ থাকিব। ঠিক আছে। ডেট মিনছ ইয়াতে আটাইবোৰ এলিমেণ্টক যদি মই ঘূৰাই ঘূৰাই দিওঁ তেতিয়াহ'লে সেইবোৰ এলিমেণ্টছ সেইবোৰ ছাবছেটো ইয়াত প্ৰেজেণ্ট আছে। ডেট মিনছ দিছ ইজ চিমেট্ৰিক। যদি এটা এক্সাম্পল দি দিওঁ এনেকুৱাকে যে 1 1 2 2 3 3 এইটো চিমেট্ৰিক ৰিলেশ্যন হয়। হয় কিয় হয়? কাৰণ 1 1 আছে, ইয়াক যদি উল্টাই দিওঁ 1 1 হৈ থাকিব। ডেট মিনছ এইটোৱে হয় তোমাৰ। 2 2 আছে, ইয়াক যদি উল্টাই দিওঁ 2 2 হৈ থাকিব। 3 3 যদি আছে, ইয়াক যদি উল্টাই দিওঁ 3 3 হৈ থাকিব। বুজি পাইছা? চ' যিবোৰ তোমাৰ ৰিফ্লেক্সিভ ৰিলেশ্যন আছে, এই আটাইবোৰ ৰিফ্লেক্সিভ ৰিলেশ্যন তোমাৰ চিমেট্ৰিক ৰিলেশ্যন হ'ব, যদিহে তোমাৰ অকল 1 1 2 2 আৰু 3 3 থাকে। ঠিক আছে। কিন্তু এইটো নহয় আকৌ। এইটো কিয় নহয় চোৱা, 1 3 আছে আছে, বাট 3 1 তো নাই ইয়াতে। 3 1 तो कहीं पे भी नहीं है। That means this is not symmetric. Symmetric কাৰণে কি হ'ব লাগিব? 1 3 আছে, তো 3 1 থাকিব লাগিব। 1 2 আছে, তো 2 1 থাকিব লাগিব। বাকী 2 2 তো আছে, 3 3 তো আছে। বুজি পাইছা? যেতিয়াই তোমাক ক'ব যে ৰিফ্লেক্সিভ ৰিলেশ্যন চাব লাগে, তেতিয়া তুমি অকল এটা বস্তু চাব লাগিব, 1 1 2 2 3 3 আছে কি নাই। That means in short এ এ হৈ আছে কি নাই। ঠিক আছে। যেতিয়া তোমাক ক'ব চিমেট্ৰিক ৰিলেশ্যন, তেতিয়া তুমি দুটা বস্তু চাব লাগিব। ফাৰ্ষ্ট এ বি চেক কৰিব লাগিব, এ বি আছে কি নাই, মানে বেলেগ বেলেগ যদি আছে তেতিয়াহ'লে বি এ আছে কি নাই। যদি এ বিও আছে বি এও আছে, ডেট মিনছ দিছ ইজ চিমেট্ৰিক ৰিলেশ্যনশ্বিপ। অ'কে। যদি এক্সাম্পল দিব দিয়ে সেইটো লিখি দিবা নিজৰ ইচ্ছামতে। ঠিক আছে। এণ্ড চলো নেক্সট নাম্বাৰ 3, দিছ ওৱান ইজ দ্য থাৰ্ড ওৱান, ট্ৰানজিটিভ ৰিলেশ্যন। ট্ৰানজিটিভ ৰিলেশ্যনশ্বিপত তুমি কেইটা চাব লাগিব? তিনিটা চাব লাগিব। ৰিফ্লেক্সিভত কি আছিলে? অকল এটা চাব লাগে।
ক'ত এইটো অকল এ আছে কি নাই, চেম এলিমেণ্ট আছে কি নাই, আছে। যদি 1 2 3 আছে তো চেম এলিমেণ্ট তিনিটা থাকিব লাগিব, 1 1 2 2 3 3। যেতিয়া হৈ গ'ল চিমেট্ৰিক ৰিলেশ্যন, তেতিয়া আমি কি চাম, যদি 1 2 আছে 2 1 থাকিব লাগিব, যদি 1 3 আছে তেতিয়াহ'লে 3 1 থাকিব লাগিব। ডেট মিনছ আমি ইয়াতে দুটা চাম, এ বি আৰু বি এ। চিমিলাৰলি যেতিয়া ট্ৰানজিটিভ ৰিলেশ্যনশ্বিপ আহিব তাত তুমি তিনিটা বস্তু চাব লাগিব, এ বি আছে কি নাই চেক কৰা, এ বি আছে তেতিয়াহ'লে বি চি আছে কি নাই চেক কৰা, বি চিও আছে। নেক্সট তুমি কি কৰা, এ টু বি কেনচেল কৰা, তো বাকী থাকিলে কি এ আৰু চি। গতিকে এ আৰু চি আছে কি নাই তুমি চেক কৰা, যদি এ আৰু চিও আছে তেতিয়াহ'লে এইটো ট্ৰানজিটিভ ৰিলেশ্যন কমপ্লেক্স হৈ গ'ল, কমপ্লেক্স। চলো, R is a relation such that 1 2 AB 2 3 this is B C, so 2 2 মিলি আছে 1 3 1 2 ৰ পৰা 1 2 ৰ পৰা 2 2 3 ৰ পৰা 2 কেনসেল কৰা, 1 3 আছে 1 3 আছে। That means this is the example of transitive relation. ধৰিব পাৰিছা? এ যদি থাকে ৰিফ্লেক্সিভ হয়, এ বি আৰু বি এ যদি এনেকে দুটা থাকে তেতিয়াহ'লে চিমেট্ৰিক হয়। আকৌ যদি এ বি বি চি থাকে, এ বি আৰু বি চি যদি দুটা থাকে তেতিয়াহ'লে বি বি কেনচেল কৰাৰ পিছত এ চি আছে কি নাই চোৱা, যদি এ চিও আছে তেতিয়াহ'লে সেইটো হ'ব তোমাৰ ট্ৰানজিটিভ। হৈ গ'ল, ইজি। চলো, number 4 and the last one. So this one is the last one, equivalence relations. এটা ইকুইভেলেন্স ৰিলেশ্যনৰ কনচেপ্টটো হৈছে যদি এটা ৰিলেশ্যন তোমাৰ ৰিফ্লেক্সিভো হয়, এট দি চেম টাইম চিমেট্ৰিকো হয়, এট দি চেম টাইম ট্ৰানজিটিভো হয়, তেতিয়াহ'লে সেই ৰিলেশ্যনটোক আমি ক'ম ইকুইভেলেন্স ৰিলেশ্যনছ। Let us take an example. Suppose তুমি ধৰি লোৱা ইয়াতে এক্সাম্পল দিব ঠিক আছে, যদি ডেফিনিশ্যন আহে ডেফিনিশ্যন 1 মাৰ্কছ আৰু এক্সাম্পল এটা দি দিব 1 মাৰ্কছ, এনেকৈ 2 মাৰ্কছ আহি যাব। ধৰি লোৱা এটা এ নামৰ ছেট আছে য'ত এলিমেণ্টছ আছে সাপোজ এ বি চি। চলো, চ' যিকোনো এটা ৰিলেশ্যন বনিলে, ৰিলেশ্যনটো ফাৰ্ষ্ট মই এ বি বি আৰু চি চি দি দিলোঁ। ডেট মিনছ এইটো হৈ গ'ল তোমাৰ ৰিফ্লেক্সিভ। নেক্সট এ বি দি দিলোঁ আৰু বি এ দি দিলোঁ। ডেট মিনছ ইয়াৰ পৰা এইটো পৰি গ'ল চিমেট্ৰিক। বাছ ইয়াতে শেষ কৰি দিয়া। এইটো ট্ৰানজিটিভ কেনেকৈ হ'ব, কাৰণ ইয়াতে এ বি আছে বি এও আছে, যদি ইয়াৰ পৰা বি বি কেনচেল কৰি দিওঁ এ থাকিব লাগে, এ ইয়াত আছে। ঠিক আছে, চলো, so this is the example for equivalence relation. কিছুমান কুৱেশ্যনছ কৰোঁ। চলো, তো এইটো কুৱেশ্যন, এই যিটো কুৱেশ্যন আছে ইয়াত তোমাক সুধিছে যে ৰিফ্লেক্সিভ হয়, চিমেট্ৰিক হয়, ট্ৰানজিটিভ হয় নে ইকুইভেলেন্স হয় ইয়া ফিৰ নহয়। ঠিক আছে, প্ৰথমতে তুমি চাই লোৱা এ কি আছে, 1 2 3 4। ঠিক আছে, এতিয়া যিটো ৰিলেশ্যন দিয়া আছে ফৰ ৰিফ্লেক্সিভৰ কাৰণে চেক কৰি লওঁ। যিহেতু এলিমেণ্ট তোমাৰ 1 2 3 4 আছে, ডেট মিনছ ৰিফ্লেক্সিভৰ কাৰণে তোমাৰ 1 1 2 2 3 3 আৰু 4 4 এই চাৰিটা থাকিবই লাগিব। বাট ইয়াত যদি ভালকে চাইছা ইয়াতে 4 4 is not belongs to R. belongs to R মানে 4 4 টো R ত সোমাই আছে, আৰু not belongs to মানে this is called belongs to। ঠিক আছে, সোমাই আছে, যদি ইয়াক কাটি দিওঁ that means not belongs to R। যদি 4 4 টো নাই
So therefore not reflexive. हो गया বুজি পাইছা নেক্সট সিমেট্ৰিকৰ কাৰণে চোৱা সিমেট্ৰিক কেতিয়া হয় যেটা তোমাৰ এ বি কমা বি এ থাকে 1 1 2 2 3 3 এইকেইটা উল্টাই দিলে তো সেমে হৈ যায় এটা 1 2 আছে ইয়াক উল্টাই দিলে 2 1 হৈ যায় আছে 2 3 আছে ইয়াক উল্টাই দিলে 3 2 এইটো আছে দ্যাট মিন্স গোটেইকেইটা আছে যদি গোটেইকেইটা আছে তুমি কেনেকৈ লিখিবা যে এ বি belongs to R and BA also belongs to R. জাস্ট এনেকে লিখি দিবা যদি নাথাকে তুমি উইথ এক্সাম্পল দি দিবা যে এইটো বস্তু নাই সেইকাৰণে ৰিফ্লেক্সিভ নহয় আৰু যদি আছে গোটেইকেইটা তেতিয়াহ'লে তুমি এনেকে লিখি দিয়া therefore symmetric. Done. Next, transitive. Transitive আমি কেইটা চাও TR তিনটা 1 1 1 2 1 1 cancel হলে 1 2 আছে 2 2 2 1 ইয়াৰে এইটো 2 cancel কৰিলে 2 1 আছে 3 3 3 2 so 3 3 cancel কৰিলে 3 2 এইটো আছে 1 2 2 1 2 cancel কৰা 1 1 আছে 2 3 3 2 3 3 cancel কৰা 2 2 এইটো আছে that means এটা গোটেইকেইটাই তোমাৰ আছে তেতিয়াহ'লে লিখিবা কেনেকৈ in terms of AB লিখিবা AB belongs to R and BC belongs to R and AC also belongs to R. So therefore transitive. हो गया এতিয়া নেক্সট আছিল আমাৰ ইকুইভ্যালেন্স ইকুইভ্যালেন্স কি বুলি লিখিবা নো ইকুইভ্যালেন্স কিয় since given the relation is not reflexive যদি রিফ্লেক্সিভ হয় সিমেট্রিক হয় আৰু ট্রানজিটিভ হয় তেতিয়াহে আমি ইকুইভ্যালেন্স বুলি কওঁ ঠিক আছে যেহেতু রিফ্লেক্সিভ নহয় তেতিয়াহ'লে ইটস নট ইকুইভ্যালেন্স বুজি পাইছা চলো so next question আৰু এটা কৰিলো then we will move to another questions এইটো question so আগৰটো দৰে same আছে a হৈছে তোমাৰ 1 2 3 4 আৰু এৰ পৰা বনিছে তোমাৰ এইটো ৰিলেচন য'ত 1 1 2 2 3 3 4 4 আছে এইবোৰ সো প্ৰথমতে চাই লও রিফ্লেক্সিভ হয় কি নহয় রিফ্লেক্সিভ হয় কি নহয় এলিমেন্ট আছে চাৰিটা that means 1 1 2 2 3 3 4 4 থাকিব লাগে 1 1 2 2 3 3 4 4 আছে that means for every a belongs to R for all a this is called for all a is belongs to a মানে আটাইবোৰ a small a capital A আছে আৰু a belongs to R ঠিক আছে এই আটাইবোৰ a মানে 1 2 3 4 ক বুজাইছে আৰু a means 1 1 2 2 3 3 আৰু 4 4 ক বুজাইছে ঠিক আছে যদি গোটেইটা আছে তুমি ইন টার্মস অফ abcd লিখি দিয়া আৰু যদি নাই তেতিয়ালে উইথ এক্সাম্পল লিখি দিবা যে কোনটো নাইগে সিমেট্রিক চাও এই চাৰিটাটো চাই লাভ নাই 1 1 2 2 3 3 4 4 এই চাৰিটা চাই লাভই নাই নেক্সট 2 4 so 4 2 থাকিব লাগে 4 2 2 নাই so 2 4 is belongs to R but 4 2 not belongs to R so therefore not symmetric done next transitive আমি তিনিতে চাব লাগিব ইয়াতো তুমি 1 1 2 2 3 3 4 4 এইকেইটা বাদ দি পুনে বেলেগ চাবা 2 4 আছে 4 3 আছে 4 4 কেনসেল কৰা 2 3 আছে
আছে ইয়াতে এইটো 4 3 আছে 3 2 আছে 3 3 কেনসেল কৰা 4 2 থাকিব লাগে 4 2 তো নাই ইয়াতে বুজি পাইছা কি কৈ আছো মই 4 3 আছে 3 2 আছে বাট 3 3 কেনসেল কৰিলে 4 2 তো ইয়াতে নাই কে 4 2 আছে জানো ইয়াতে নাই 2 4 আছে বাট 2 4 লগত আমাৰ মতলব নাই ঠিক আছে 2 4 আৰু 4 2 দুটা বেলেগ বেলেগ বস্তু 2 4 আৰু 4 2 আহা ইয়াতে মই ফটোখন আহিছে 2 4 আৰু 4 2 দুটা বেলেগ বেলেগ বস্তু হয় ফাৰ্স্ট যেটো পাৰ্ট আছে এইটো পাৰ্টক ডোমেইন বুলি কয় ঠিক আছে আৰু সেকেন্ড পাৰ্টক ৰেঞ্জ বুলি কয় সো ইউ কান সে কি ডোমেইন আৰু ৰেঞ্জ সেম হয় দুটা obviously বেলেগ বেলেগ বস্তু হয় সো ইউ কান সে কি 2 4 আৰু 4 2 সেম যেহেতুকে নাই ইয়াতে উইথ এক্সাম্পল লিখি দিয়া যে 4 3 belongs to R 3 2 belongs to R but 4 2 not belongs to R so therefore not transitive আৰু যেহেতু transitive নহয় this is also not equivalence ঠিক আছে না এইটো রিফ্লেক্সিভ তো হৈ যায় বাট এইটো সিমেট্রিকও নহয় ট্রানজিটিভও নহয় so that's why it is not equivalence so since not symmetric and transitive okay চলো next কিছুমান বেলেগ স্পেশাল টাইপ অফ কোৱেশ্চন কৰো so এইটো কোৱেশ্চনত তোমাৰ যেটো r আছে ন এইটো তুমি নিজে বনাব লাগিব ঠিক আছে ইয়াত যেটো r আছে এইটো তুমি নিজে বনাই লব লাগিব কাৰণ ইয়াতে ভ্যালু দিয়া নাই বাট কেনেকুৱা টাইপৰ হ'ব এইটো তোমাক দিয়া আছে চলো এতিয়া দিয়া আছে যে ইয়াতে কি আহিব a b আহিব such that a is greater than equal b আৰু a b হয় তোমাৰ natural number r is equal to ab a is greater than equal b আৰু ab natural number হয় ইয়াতে যেতিয়াই তুমি দেখিবা যে greater than equal b আছে ঠিক আছে that means ইয়াত যেটো তোমাৰ সেট আহিব পাৰে 1 1 আহিব পাৰে 1 is natural number a1 to is a value a1 to is b value ঠিক আছে similarly 2 1 a2 আহিব পাৰে কাৰণ a value b কে ডাঙৰ নতুবা সমান হ'ব লাগে so a value ডাঙৰ আছে 1 তকৈ 3 5 আহিব পাৰে নোৱাৰে আহিব কিয় নোৱাৰে a value should be greater a value তোমাৰ ডাঙৰ হ'ব লাগিব তো ফাৰ্স্ট 5 3 হ'ব পাৰে যিকোনো 5 3 মাত্ৰ কন্ডিশন কি আছে যে এই ভ্যালুটো তোমাৰ ডাঙৰ হ'ব লাগে বা সমান হলেও কোনো কথা নাই যদি সমান হলেও কথা নাই তেতিয়ালে 1 1 2 2 3 3 4 4 এইবোৰ সব এক্সিস্ট কৰিব নেচাৰেল নাম্বাৰ তোমাৰ যিমান আছে গোটেইবোৰ ক্ষেত্ৰত এক্সিস্ট কৰিব দ্যাট মিন্স what this is reflexive ঠিক আছে যদি এই গিভেন কোৱেশ্চনটোত এই ইকুৱেল সিম্বলটো যদি নাথাকিলে হয় this is not reflexive but ইয়াতে ইকুৱেল সিম্বলটো আছে সো ইয়াক আমি লিখিম কেনেকে যেহেতুকে আমি গম পালোই যে এটো রিফ্লেক্সিভ হয় হয় মানে আমি সদায় অ্যালফাবেট ইউজ কৰিম a belongs to r কিয় since a is greater than equal a या फिर তুমি greater than equal নিদি অকল equal চিনটো ইউজ কৰিব পাৰা since a is equal to a ঠিক আছে আৰু এটা টার্ম লিখি লব যে for all a আটাইবোৰ a কোড আছে natural number হয় বাস so therefore reflexive হৈ গল next symmetric কাৰণে চাও symmetric নহয় কিহৰ কাৰণে নহয় a should be greater than equal b যদি মই এক্সাম্পল এটা লৈ লও suppose 5 1 লৈ লও this is belongs to r হ'ব obviously হ'ব কাৰণ a is greater than equal b but 1 5 is not belongs to r
1 5 টো আৰত থাকিব নোৱাৰে, কিহৰ কাৰণে নোৱাৰে? কাৰণ r যিটো আছে তাত a ৰ ভ্যালু শুড বি গ্ৰেটাৰ দেন হ'ব লাগে, সো 1 এটো নহয় কি, ঠিক আছে? সো therefore not symmetric. Next how আমি transitive. This is also transitive. Transitive হৈ যাবগে। Transitive কেনেকে proof কৰিবা? Suppose ধৰি লও AB belongs to R আছে। Assume কৰি লৈছো কাৰণ A greater than equal B। Assume কৰিছো হা। And BC also belongs to R। কিহৰ কাৰণে? Let us say B is greater than equal C। ঠিক আছে? So যদি AB আৰু BC দুটাই আছে তেতিয়াহলে A আৰু C থাকিব লাগিব। So AC also belongs to R হবই হব। কিহৰ কাৰণে হব? ইয়াৰ পৰা চোৱা A is greater than equal B বুলি কৈছে, আকৌ B is greater than equal C বুলি কৈছে। ইয়াক যদি মই এই দুটাক যদি মই কম্বাইন কৰি দিওঁ, মই এনেকে লিখিব পাৰো নেকি যে A is greater than equal B also greater than equal C? That means B ৰ ভ্যালু ক'ত আছে? A আৰু C ৰ মাজত আছে। আছে। So A ৰ ভ্যালু obviously ডাঙৰ হ'ব আৰু C ৰ ভ্যালু obviously সৰু হ'ব। B ৰ ভ্যালু A তকে সৰু হয়, আকৌ C ৰ ভ্যালু B তকেও সৰু হয়। তেতিয়াহলে মইতো এইটো ক'ব পাৰো ন যে A ডাঙৰ হয় C তকে। ক'ব পাৰি। A C is belongs to R because নিলিখি since বুলি লিখি দিওঁ। Since AC since A is greater than equal C। বুজি পাইছে? greater than equal C ক'ৰ পৰা হ'ল? অকল এইখিনি বস্তুৰ ওপৰত ফ'কাছ কৰা। A ৰ ভ্যালু B তকে ডাঙৰ, আকৌ B ৰ ভ্যালু C তকৈ ডাঙৰ। যদি দুটাক মই কম্বাইন কৰি দিওঁ, মই ক'ব পাৰো যে A ৰ ভ্যালু B তকে ডাঙৰ, আকৌ B ৰ ভ্যালু C তকে ডাঙৰ। এতিয়া that means A ৰ ভ্যালু যদি B তকে ডাঙৰ হয়, B টো যদি মই মাজৰ পৰা গুচাই দিওঁ, C ৰ ভ্যালু B তকে সৰু হয়, তেতিয়াহলে A তকেও সৰু হ'ব। That means A is greater than equal C হ'ব। So that's why মই ক'লো যে this is transitive। যদি কুৱেশ্যনটো এনেকে নুসুধি তোমাক সুধিলে হয় যে is it equivalence? কুৱেশ্যনটো এনেকে দিয়া আছে গোটেইখিনি, বাট ইয়াতে is R is equivalence এনেকে যদি দি দিয়ে, that means you have to check reflexive হয় কি নহয়, symmetric হয় কি নহয়, আৰু transitive হয় কি নহয়। যদি তিনিওটা হয় তেতিয়া তুমি ক'ব পাৰিবা যে yes it is equivalence। যদি প্ৰথমতে যদি ফেইল হৈ যায় not reflexive, তেতিয়াহ'লে তুমি ডাইৰেক্ট কনক্লুজন লিখি দিয়া যে this is not equivalence। So ইয়াতে প্ৰথমটোতে এক্সিষ্ট কৰিলে, বাট চিমেট্ৰিকৰ ক্ষেত্ৰত this is not symmetric, so therefore not equivalence। ঠিক আছে? ইয়াৰ ফিৰ আমি নট চিমেট্ৰিক হোৱাৰ পিছত ট্ৰানজিটিভ কৰিব নালাগে, আমি ডাইৰেক্ট ইয়াতে লিখি দিলো হয়। যদি সুধিলে হয় যে এইটো তোমাৰ ইকুইভেলেন্স হয় কি নহয় চেক কৰা বুলি ক'লে, এইটোতো হৈ গ'ল। সো সেকেন্ড আমি চিমেট্ৰিকত মুভ কৰিলো, বাট চিমেট্ৰিক স্যাটিসফাই নকৰে। সো ইয়াতে আমি কনক্লুজন লিখি দিলো, ট্ৰানজিটিভ তেতিয়া কৰাৰ কোনো প্ৰয়োজন নাই। ঠিক আছে? বুজি পাই আছা? অকণমান কমপ্লেক্স আছে, কমপ্লেক্স মানে কি চিম্বলবোৰৰ কাৰণে, বাট ইউ হেভ টু আণ্ডাৰষ্টেণ্ড। Let's take this one. যিটো ৰিলেশ্যন তোমাক দিয়া আছে, কৈছে যে R is equal to AB হ'ব আৰু A should be less than B, আৰু AB ৰ ভ্যালু belongs to A। That means A আৰু B ৰ ভ্যালু ক'ত আছে? এইকেইটা 1ৰ পৰা 10ৰ ভিতৰত, আৰু ৰিলেশ্যনটো কেনেকে আহিব? A should be less than B। That means এনেকুৱা টাইপৰ হ'ব 1 2 1 3 1 5 এনেকুৱা টাইপৰ হ'ব, বা 2 3 2 4 2 2 হ'ব, 1 1 হ'ব, नहीं होएगा। क्यों? Because A should be less than B। যদি less than equal ক'লে হয় তেতিয়া 1 1 আহি গ'ল, তেতিয়া 2 2 আহি গ'ল, 3 3 আহি গ'ল। বাট ইয়াতে স্ট্ৰিক্টলি কোৱা আছে যে A should be less than B। That means ইয়াতে যদি তুমি 1 1 লিখা, এইটো ভুল হৈ যাব। বুজি পাইছা? তেতিয়াহ'লে এইটো ৰিফ্লেক্সিভ হ'ব? होगा नहीं होगा। सो কেনেকে লিখিবা? reflexive 1 1 is not belongs to R, but
1 is belongs to A, ঠিক আছে চলো ইয়াৰ মিনিংটো কি 1 1 এইটো ৰিলেশ্যনত নাই বাট 1 টো তোমাৰ এট আছে ঠিক আছে বা এইটো তুমি সাবসেট বুলি লিখিব পাৰা যে 1 is a subset of A সেনেকেও লিখিব পাৰা ঠিক আছে একেই বস্তু নেক্সট আমি চাওঁ symmetric 1 3 is belongs to R কিহৰ কাৰণে কাৰণ 1 is less than 3 A should be less than B হ'ব লাগে ন প্ৰথমটো should be less than B হ'ব লাগে so 1 is less than 3 but 3 1 থাকিব পাৰে জানো নোৱাৰে কিহৰ কাৰণে নোৱাৰে because 3 is greater than 1 but greater than 1 concept আমাক নালাগে আমাক লাগে less than ঠিক আছে so therefore ইয়াত লিখা নাই therefore not reflexive and not symmetric transitive to এতিয়া ভালকে চোৱা ইয়াতে কাৰণ ইয়াতে অকল জেং লাগিলে ট্ৰানজিটিভত লাগিব ধৰি লোৱা এ বি বিলংছ টু আৰ হয় কিহৰ কাৰণে এ ইজ লেছ দেন বি ধৰি লৈছো লেট এজুম কৰিছো বি চি ইজ বিলংছ টু আৰ কিহৰ কাৰণে বি ইজ লেছ দেন চি আমি ধৰি লৈছো এইকেইটা বস্তু আছে আৰু এ বি চি সাবসেট হয় কাৰ এ দ্যাট মিন্স এ বি চি সোমাই আছে যদি A is less than B হয় again B is less than C হয় তেতিয়াহ'লে ইয়াৰ পৰা কনক্লুজন এইটো আহিব যে A is less than C A এর ভ্যালু B কে সৰু আকৌ B এর ভ্যালু C কে সৰু হয় that means you can say যে A is less than C যদি A is less than C হয় so therefore AC is also belongs to R ঠিক আছে so therefore transitive হৈ গ'ল যদি অলপমান ডাউট আছে তেতিয়াহ'লে এনেকে চোৱা লিখাটো তুমি এনেকে লিখিব লাগিব বিকজ ট্ৰানজিটিভ হয় আৰু যেতিয়া হয় তুমি এ বি চিৰ সহায়তে লিখাটো ভাল কাৰণ ঢেৰ সাৰা এক্সাম্পল আহিব গোটেইবোৰ এক্সাম্পল লিখা সহজ নহ'ব চলো টাইম বেছি যাব বাছ এইটো 1 5 suppose belongs to এইটোতো R হ'ব because 1 is less than 5 so 5 7 দিটো এইটো belongs to R হ'ব because 5 is less than 7 so 5 5 যদি মই cancel কৰি দিওঁ 1 7 is also belongs to R হ'ব কাৰণ 1 is also less than 7 হয় ঠিক আছে কিন্তু এনেকুৱা এক্সাম্পল ঢেৰ সাৰা আছে so তুমি কোনটো লিখিবা so confusion আহি যাব so that's why যেতিয়া বস্তু এটা হয় বুলি তুমি গম পাবা always remember তুমি তাক abc ৰে কৰা easily solve হৈ যাব হৈ গ'ল চলো বুজি পাই আছা কি নাই मेरे को नहीं पता এইটো question integer jet integer চলো ইয়াতে দিয়া আছে কি ৰিলেশ্যন যিটো আহিব তাত কি কি থাকিব লাগিব এ বি আহিব কিন্তু এ বি কেতিয়া আহিব যেতিয়া এ ৰ পৰা বি যদি মাইনাছ কৰো তেতিয়াহ'লে ইভেন নাম্বাৰ আহিব লাগিব তেতিয়াহে দিছ ইজ ৰিফ্লেক্সিভ कैसे सर कैसे बिकॉज যেতিয়া তুমি a minus a কৰি দিবা 0 আহিব what is 0 0 is nothing but it is an even number 0 is an even number b কৰা b minus b কিমান 0 হ'ব so therefore a belongs to R আৰু সকলোবোৰ a belongs to integer ঠিক আছে so therefore reflexive this is reflexive next symmetric কাৰণে চাই লওঁ symmetric অকণমান জেং লাগিব কেনেকুৱা let ab belongs to R আমি ধৰি ললো ab belongs to R কেতিয়া হ'ব a minus b is equal to 2k এইটো আমি ধৰি লৈছো
যে a মাইনাছ b কৰিলে কিমান হয় 2k হয় বুলি আমি ধৰি লৈছো so that আমি ক'ব পাৰিছো যে a b ৰিলেশ্যন এটাত আছে that means এইখিনি পাৰ্ট আমি গোটেইখিনি লেট কৰি লৈ ললো যদি মই মাইনাছ চিন এটাৰে both side মাল্টিপ্লাই কৰি দিওঁ লেফট সাইডে তোমাৰ b মাইনাছ a হ'ব আৰু ৰাইট সাইডে মাইনাছ 2k থাকি যাব এটা মই বস্তু এটা কোৱা 2 is the even number हाँ minus 2 is the even number yes ये भी तो होता है that means what b a also belongs to r so you have proved that যদি a b belongs to r হয় b a belongs to r হ'ব ঠিক আছে এই k কি হয় k টো ক'ৰ পৰা আহিলে k ৰ ভ্যালু তুমি যিকোনো চোৱা ইভেন নাম্বাৰ বুলি কৈছে ন সো k ৰ ভ্যালু তুমি যিকোনো লৈ লোৱা 0 লৈ লোৱা 2 into 0 কিমান হ'ব 0 this is the even number 1 লৈ লোৱা 2 into 1 কিমান হ'ব 2 হ'ব this is even number 2 লৈ লোৱা 2 into 2 কিমান হ'ব 4 হ'ব this is also even number ঠিক আছে সো k ৰ ভ্যালু যিকোনো হ'ব পাৰে k এটা কনস্ট্যান্ট হয় যিকোনো হ'ব পাৰে মাত্ৰ তাৰ লগত 2 এটা মাল্টিপ্লাই আমি কৰি দিছো কিয় so that a minus b কৰিলে যাতে ইভেন নাম্বাৰে আহে ঠিক আছে চলো so therefore r is symmetric next last one is reflexive চাই লওঁ so ইয়াত আমি দুটা বস্তু ধৰি লম যে let a b belongs to r হয় and bc also belongs to r হয় আমি ধৰি ললো ab belongs to r মানে কি যে a minus b কৰিলে 2k পাও আৰু bc belongs to r মানে কি b minus c is equal to suppose 2m বুলি ধৰি ললো এটা আমি এটা ইভেন নাম্বাৰ পাও k আৰু m কি হয় যিকোনো কনস্ট্যান্ট হয় লিখা যায় লিখিব পাৰা k and m কনস্ট্যান্ট যিকোনো ভ্যালু হয় দুই এটা মাল্টিপ্লাই কিয় কৰি দিছো কাৰণ যিকোনো সংখ্যা এটাৰ লগত দুই এটা মাল্টিপ্লাই কৰিলে ই সদায় ইভেন নাম্বাৰ হৈ যায় দ্যাটস হোৱাই এতিয়া ইয়াক মই দি দিওঁ 1 নাম্বাৰ বুলি ইয়াক মই দি দিওঁ 2 নাম্বাৰ বুলি এতিয়া যদি মই 1 plus 2 কৰি দিওঁ a minus b plus b minus c আহি যাব আৰু ৰাইট সাইডে বনি যাব তোমাৰ 2k plus 2m ইয়াৰ পৰা b b যদি কেনসেল যায় ইয়াতে a minus c পাম আৰু এইটো সাইডৰ পৰা 2 এটা কমন ললে k plus m পাম ঠিক আছে এটা k আৰু m ৰ ভ্যালু তোমাৰ যে হওক যেহেতুকে 2 এটা মাল্টিপ্লাই হৈছে এই গোটেইখিনি তোমাৰ কি হ'ব এটা ইভেন নাম্বাৰ আহিব এটোটো কনফাৰ্ম হৈ গ'ল তাৰ মানে কি তাৰ মানে হৈছে ac also belongs to r so therefore oh this is not reflexive this is transitive this is transitive sorry so therefore transitive এটা যদি তুমি ফার্স্ট অফ অল চেক কৰা এটো রিফ্লেক্সিভ হয় এটো সিমেট্রিক হয় আৰু এটো ট্রানজিটিভ হয় what does it means therefore given relation is equivalence that's it যদি ইকুইভ্যালেন্স নুখুজে ইয়াতে হেক কৰি দিয়া যদি অকল ইকুইভ্যালেন্স হয় নে নহয় খুদিছে তেতিয়ালে প্ৰথমৰ পৰা চেক কৰা রিফ্লেক্সিভ হয় তেতিয়ালে সিমেট্রিক হয় ট্রানজিটিভ হয় that means equivalence হয় ঠিক আছে সো তোমাক খুদিছে ইকুইভ্যালেন্স বাট তুমি রিফ্লেক্সিভ কৰোতে তাতেই পালা যে রিফ্লেক্সিভ নহয় তেতিয়ালে তাতে হেক কৰি দিয়া this is not equivalence লিখি দিবা বাকি এটা চেক কৰাৰ কোনো প্ৰয়োজন নাই हो गया चलो this question দিয়া আছে L be the set of all straight line ঠিক আছে এটা L নামৰ এটা set এটা আছে য'ত তোমাৰ there is a straight line আছে এনেকুৱা আছে এনেকুৱা আছে এনেকুৱা আছে এনেকুৱা যিকোনো ধৰণৰ ঠিক আছে যিকোনো ধৰণৰ set আছে কিবা কিবি আছে আৰু কিছুমান একে একে হৈ গৈছে in a plane okay R is a relation on L এই L টো ইউজ কৰি পুনে R নামৰ এটা ৰিলেশ্যন আহিছে
য'ত L1 আৰু L2 ইয়াৰ মিনিং হৈছে L1, L2 ঠিক আছে L1, L2 তুমি এনেকৈ লিখিব পাৰা যে L1 আৰু L2 these are all language ঠিক আছে standard language হয় such that L1 is perpendicular to L2 L1 is perpendicular to L2 আৰু comma L1, L2 belongs to L just এইখিনি বস্তু তোমাক ইয়াতে লিখি দিছে ইয়াতে বুজি পাইছা একবাৰ ভালকে চেক কৰা L নামৰ এটা সেট আছে য'ত কি আছে অকল স্ট্ৰেইট লাইন আছে স্ট্ৰেইট লাইন এনেকুৱা হ'ব পাৰে এনেকুৱা হ'ব পাৰে এনেকুৱা হ'ব পাৰে মানে এনেকুৱা হ'ব পাৰে ঠিক আছে হ'ব পাৰে এটা L টো ইউজ কৰি তোমাৰ এটা ৰিলেচন এটা আছে ৰিলেচনটো কি আছে L1 L2 আছে আৰু L1 L2 কেনেকে আছে যদিহে পাৰপেন্ডিকুলাৰ হয় তেতিয়াহে ৰিলেচনটোত আছে যদি পাৰপেন্ডিকুলাৰ হয় তেতিয়াহে ৰিলেচনটোত আছে বাস এইখিনি বস্তু এতিয়া তুমি এটা চেক কৰিব লাগে these are reflexive symmetric or transitive হয় কি নহয় this is not reflexive this is not reflexive কিহৰ কাৰণে নহয় because reflexivত আমাক কি লাগে এটা বস্তু লাগে মানে যদি AA belongs to R হৈ যায় যদি AA belongs to R হৈ যায় তেতিয়া reflexive হয় suppose এডাল লাইন আছে L1 that means তোমাক L1, L1 belongs to R হ'ব লাগে কিন্তু এই লাইনডালৰ ওপৰতে পাৰপেন্ডিকুলাৰ হয় জানো নহয় প্যাৰেলাল হয় বুলি ক'ব পাৰা যে L1 ৰ ওপৰতে প্যাৰেলাল হয় প্যাৰেলাল বুলি ক'ব পাৰা বাট L1 আৰু L1 দুটা পাৰপেন্ডিকুলাৰ হ'ব নোৱাৰে কাৰণ L1 মই কৈছো যে এইডাল L1 হয় ঠিক আছে নেক্সট আকৌ যেডাল L1 আহিব এইডাল এনেকৈ আহিব না this is another one this is L2 so L1 যদি আহে এনেকুৱাকে আহিব লাগিব ঠিক আছে L1 যদি এইটো হয় L1 ইয়াৰ ওপৰত বা ইয়াৰ সাইডত বা ইয়াৰ তলত বা ইয়াৰ মাজতে সোমাই যাব লাগিব this is the L1 that means L1 and L1 not belongs to R কিয় since the same line never perpendicular to itself one second next আমি চাও symmetric symmetric this is symmetric কিহৰ কাৰণে symmetric হয় L1 let ধৰি লও যে L1, L2 belongs to R হয় ঠিক আছে ইয়াৰ মিনিং কি যে if this L1 this is L2 হয় এতিয়া ইয়াক যদি মই ঘূৰাই দিও মানে L1 ডাল এনেকে আছে ইয়াক যদি মই এনেকে প্লেস কৰি দিও আৰু L1 ডাল এটা খুই আছিল ইয়াক যদি মই সিধা কৰি দিও এইটোটো 90 ডিগ্ৰী হয় এইটো 90 ডিগ্ৰী হয় বা একদম ইজিকে কও চোৱা দুটা লাইন আছে মই ইয়াক belongs to R বুলি কৈছো that means this was the line L1 and this was the line sorry L2 যদি তুমি ইয়াৰ পৰা চোৱা L2 L1 ৰ লগত 90 ডিগ্ৰী হৈ আছে that means perpendicular হৈছে ইয়াক তো মই এনেকেও ক'ব পাৰো ন যে L2 ডাল L1 ৰ লগতো perpendicular হৈ আছে আৰু L1 ডাল L2 ৰ লগতো perpendicular হৈ আছে ক'ব পাৰো যদি ক'ব পাৰো therefore L1 is perpendicular to L2 তেতিয়া হলে মই ইয়াক এনেকে ক'ব পাৰো যে L2 is perpendicular to L1 যদি L2 is perpendicular to L1 হয় তেতিয়া হলে L2, L1 is belongs to R obviously হ'ব যদি হয় তেতিয়া হলে মই কি বুলি ক'ম symmetric समझ में आई बात आना चाहिए ट्रांजिटिव ट्रांजिटिवत আমাক কি লাগে তিনটা বস্তু লাগে this is not transitive কিয় transitive নহয় suppose this is L1 this is L2 দুটাৰ মাজত 90 ডিগ্ৰী আছে ধৰি ললো যে let L1, L2 is belongs to R হয় L1 আৰু L2 কি আছে perpendicular হৈ আছে and L2 and L3 also belongs to R আমাক তিনটা বস্তু লাগে ন A B C ট্ৰানজিটিভৰ ক্ষেত্ৰত
So L2 আৰু L3 also belongs to R. That means L2 to আছেই, L3 মই ইয়াতে দি দিওঁ. What is the angle? 90 degree. That means L2 L3 90 degree হৈ আছে. যদি হৈ আছে তেতিয়াহ'লে L2 আৰু L2 যদি মই কেনচেল কৰিও, এক্সামত কাটি নিদিবি আকৌ। ইয়াত বুজাবৰ কাৰণে মই কাটি দিছো। ঠিক আছে, এক্সামত ऐसे नहीं काटना है आपको। কাটি দিলে যে হৈ যাব। চলো মই কাটি নিদিওঁ। ঠিক আছে, যদি L1 L2 belongs to R হয়, L2 L3 belongs to R হ'ব লাগে। So L2 L2 cancel কৰি দিয়া, L1 L3 should be belongs to R হ'ব লাগে, but নহয়। কিহৰ কাৰণে নহয়, ভালকে অবজাৰ্ভ কৰা। L1 আৰু L3, আৰে এটাতো তোমাৰ 0 ডিগ্ৰী আছে, या फिर 180 ডিগ্ৰী আছে, या फिर চাই পেলাই মই গম পাইছো ইয়াতো প্যাৰেলেল হৈ আছে। যদি প্যাৰেলেল হয় আৰতো নাহে, কাৰণ আৰৰ ৰিলেশ্যন কি আছিলে, যদি পাৰপেন্ডিকুলাৰ হয় তেতিয়াহে আৰত আহিব। That means L1 আৰু L3 is not belongs to R. So therefore not transitive. ঠিক আছে, অকণমান তাৰমানে এইটো চেপ্টাৰৰ আৰু ঢেৰ সাৰা কুৱেশ্যন আছে, গোটেইবোৰ কৰিলে বহুত সময় যাব। প্ৰেক্টিছ কৰিবা, বেছি দিন নাই এক্সামৰ কাৰণে। চ' মই ইয়াতে শেষ কৰি দিওঁ। আৰু ছেকেণ্ড আৰু এটা পাৰ্ট আছে য'ত আমি অন টু, মেনি, ওৱান এইবোৰ ফাংচন ডিছকাছ কৰিব আছে। চ' আমি তাত গুচি যাওঁ এতিয়া। ঠিক আছে, চ' এইখিনি ভালকে প্ৰেক্টিছ কৰা, ইউ উইল গেট sufficient hints how to solve this type of questions. Then NCERT পিছৰ ফালে যিমানবোৰ কুৱেশ্যন আছে সেইবোৰত লাগি যোৱা। ঠিক আছে, চলো নেক্সট আমি ডিছকাছ কৰোঁ ওৱান ফাংচন কি হয়, ওৱান ফাংচন या फिर many one function या फिर on to function. These are all functions. ঠিক আছে, या फिर ৰিলেশ্যন বুলি ক'ব পাৰা, ওৱান ৰিলেশ্যন, মেনি ওৱান ৰিলেশ্যন আৰু অন টু ৰিলেশ্যন। ঠিক আছে, চ' এইকেইটাৰ ওপৰত আমি এতিয়া অলপ ডিছকাছ কৰি লওঁ। চলো, চ' ওৱান ফাংচন या फिर ওৱান ৰিলেশ্যনছ, এইটো বস্তুটো কি হয়? চলো, তো আমি কৰিছিলো ফাংশনস। जनरली फांक्शंस আমি ইয়াতে কি কি পাম, ওৱান उसके बाद many one, then on to function, on to and into function. These are all functions. Suppose তুমি ধৰি লোৱা এটা ইকুৱেশ্যন দিয়া আছে y is equal to fx, ঠিক আছে। fx মানে হৈছে ফাংচন অফ x, যিকোনো এটা ধৰি লওঁ, সাপোজ দিয়া আছে x plus 1 বুলি আছে, ঠিক আছে। x ৰ জাগাত মই 0 পুট কৰি দিওঁ, y ৰ ভ্যালু কি পাম, 0 plus 1, that means 1. x ৰ জাগাত মই 1 পুট কৰি দিওঁ, 1 plus 1, that means 2. x ৰ জাগাত মই minus 1 পুট কৰি দিওঁ, minus 1 plus 1 is equal to 0. এই x ৰ যিমানকেইটা ভ্যালু আছে এইকেইটা মই ইণ্ডিপেণ্ডেণ্ট, মই নিজে লৈছো। that means এইকেইটা পাৰ্ট হৈছে তোমাৰ ডোমেইন, এইকেইটা পাৰ্ট ডোমেইন 0 1 minus 1। আৰু এনসাৰ কি কি আহিলে, এনসাৰ মিন্স আউটপুট, আউটপুট আহিলে তোমাৰ 1 2 আৰু 0। যেতিয়া মই x ৰ ভ্যালু 0 ললো, y ৰ ভ্যালু আহিলে তোমাৰ 1, x ৰ ভ্যালু যেতিয়া 1 ললো, y ৰ ভ্যালু আহিলে 2, x ৰ ভ্যালু যেতিয়া -1 ললো, y ৰ ভ্যালু আহিলে 0। এতিয়া ইয়াতে চোৱা, x ৰ each and every elements y ৰ each and every elementor লগত জড়িত হৈ আছে, ঠিক আছে। 0 to 1 ৰ লগত লাগি আছে, 1 to 2 ৰ লগত, -1 to 0 ৰ লগত, প্ৰত্যেকটো এলিমেন্টে প্ৰত্যেকটোৰ লগত লাগি আছে। so this is called 1 1
Similarly, ধৰি লোৱা y is equal to fx দিয়া আছে আৰু fx মানে suppose x square দিয়া আছে function of x x ৰ value মই 1 ধৰি লওঁ y ৰ value কিমান আহিব 1 square মানে 1 x ৰ value লৈ লওঁ মই x ৰ value লৈ লওঁ -1 y ৰ value কিমান আহিব -1 का square that means again 1 x ৰ value again 0 ধৰি লওঁ y ৰ value আহিব 0 square that means 0 so x ৰ value যেতিয়া মই 1 -1 আৰু 0 ধৰিলো y ৰ value আহিলে 1 1 1 0 so 1 1 লিখি লাভ নাই এবাৰে লিখিম so 1 ৰ লগত 1 আছে যেতিয়া x ৰ value 1 আছিলে y ৰ value 1 যেতিয়া x ৰ value -1 আহিলে তেতিয়াও x ৰ value y ৰ value 1 আহি গ'ল আৰু x ৰ value 0 ধৰোতে y ৰ value 0 আহিলে ইয়াতে this is called many and this is called 1 মানে x ৰ যিকোনো দুটা বা তিনটাৰ ভ্যালু যদি y ৰ যিকোনো এটাৰ লগত মেচ হয় then we call this many 1 clear এতিয়া onto আৰু into function তুমি domain চাই লাভ নাই only range part to চোৱা domain মানে কোনটো this part is called domain okay this part is called domain and this part is called range ঠিক আছে এতিয়া onto functions বোৰ কেনেকুৱা হয় rangeৰ ভিতৰত আৰু এটা টাৰ্ম আহে co-domain বুলি suppose here is a 1 2 3 4 here is a B C D E 1 A লগত জড়িত আছে 2 B লগত জড়িত আছে 3 to C লগত জড়িত আছে and 4 to D লগত জড়িত আছে ঠিক আছে so this part is called what range যিমান গিটাৰ লগত লিংক আছে এই লিংক থাকাবোৰক আকৌ কোডোমেইন বুলি কয় বুজি পোৱা নাই পোৱা চলো ৰেঞ্জ কি পালা A B C D আৰু কোডোমেইন কি পালা this is also A B and C D that means A B আৰু C আৰু D গোটেইকেইটা তোমাৰ লিংক হৈ আছে গোটেইকেইটা লিংক হৈ আছে এটা ইনটু চোৱা suppose এনেকুৱা আছে 1 2 3 A B C D this is the range so range কি আহিলে A B C D A1 লগত ৰিলেটেড হয় B2 লগত ৰিলেটেড হয় আৰু C3 লগত ৰিলেচন আছে তেতিয়াহ'লে কোডোমেইন কি হ'ব কোডোমেইন হ'ব তোমাৰ যিকেইটাৰ লগত ৰিলেচন আছে that means A B and C but D নহয় ঠিক আছে D is not a codomain that means range in this case onto তোমাৰ range is equal to codomain হৈ যায় ঠিক আছে but in case of into function range is not equal to codomain এটা বুজি পাইছা domain আৰু codomain কি হয় চলো
এতিয়া আহিলে যে ইহঁতৰ কুৱেশ্যনছ কেনেকুৱাকৈ আহিব, ঠিক আছে। এইটো কুৱেশ্যনছ, ফাইণ্ড দ্য ফলোয়িং ফাংচনছ আৰ 1 1 এণ্ড অন টু। ডেট মিনছ 1 1 হয় কি নহয় আৰু অন টু হয় কি নহয় এইটো তুমি চেক কৰিব লাগে। ফাংচন n to n such that fx is equal to twice x. fx is equal to twice x. এতিয়া চোৱা, কুৱেশ্যনটোত আগবঢ়াৰ আগত আমি এপ্ৰ'চটো লৈ লওঁ, আমি কেনেকৈ আগবাঢ়িম। ফৰ 1 1 আমাৰ তাত দুটা পাৰ্ট থাকে, দিছ ইজ কল্ড y এণ্ড দিছ ইজ কল্ড x। yটোক আমি fx বুলিও ক'ব পাৰোঁ, হয়। চ' ইয়াৰে যিকোনো এটাক আমি ক'ম যে দিছ ইজ fx1 আৰু ছেকেণ্ডটোক আমি ক'ম দিছ ইজ fx2, ঠিক আছে। যদি fx1 আছে ডেট মিনছ ইয়াতে x1 এটা থাকিব আৰু fx2 আছে ডেট মিনছ x2 এটা থাকিব। ডেট মিনছ x1 fx1ৰ লগত ৰিলেটেড আছে আৰু x2 fx2ৰ লগত ৰিলেটেড আছে। এতিয়া মই এজিউম কৰি ল'ম যে fx1 আৰু fx2 দুটা সেম হয়, fx1 আৰু fx2 দুটা সেম হয় বুলি মই ধৰি ল'লোঁ। যদি দুটা সেম হয় আৰু ফাইনেলি আমি ইয়াক সলভ কৰিম, গৈ মেলি যদি মই পাওঁ যে x1 ইজ ইকুৱেল টু x2, ডেট মিনছ x1 আৰু x2 বেলেগ বেলেগ বস্তু নহয়, দুটা এটাই হয়। কিয় এটা হয়? কাৰণ fx1 আৰু fx2 এই দুটাও বেলেগ বেলেগ নহয়, এই দুটাও এটা হয়। ডেট মিনছ এটাৰ পৰা এটালৈকে ৰিলেশ্যন আছে। দিছ ইজ কল্ড 1 1। ক্লিয়াৰ? চলো, ইয়াত দিয়া আছে f এইটো নেচাৰেল নাম্বাৰ, n টেন্স ফৰ নেচাৰেল নাম্বাৰ, ঠিক আছে। নেচাৰেল নাম্বাৰ ক'ৰ পৰা ষ্টাৰ্ট হয়? 1ৰ পৰা, ঠিক আছে। 1 2 3 ডট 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 আপ টু ইনফিনিটি। এতিয়া চোৱা, এই যিটো পাৰ্টটো দিয়া আছে f such that n to n, একচুৱেলি ইয়াৰ মিনিংটো হৈছে এইটো যে f of x is equal to y. ডেট মিনছ এই যিটো n আছে নেচাৰেল নাম্বাৰ সেইবোৰ হৈছে y, তাৰমানে y আটাইবোৰ তোমাৰ নেচাৰেল নাম্বাৰ হ'ব আৰু এই যিটো n আছে nটো হৈছে তোমাৰ নেচাৰেল নাম্বাৰ। ডেট মিনছ ইয়াৰ লগত ৰিলেট কৰিলে x, ডেট মিনছ x যিটো আছে এইটো তোমাৰ নেচাৰেল নাম্বাৰ হ'ব। চলো, চ' আমি লেট কৰি ফৰ 1 1 চ' লেট ধৰি লওঁ যে fx1 ইজ ইকুৱেল টু fx2 হয়, আমি এইটো এজিউম কৰিলোঁ। এতিয়া fx মানে কি হয়? 2x হয়, তো ফিৰ fx1 মানে কি হ'ব? দিছ ইজ 2x1 হ'ব। চিমিলাৰলি fx2 মানে কিমান হ'ব? 2x2 হ'ব। চ' ইয়াৰ পৰা 2 কেনচেল কৰিলে x1 ইজ ইকুৱেল টু x2 পালা। যদি x1 ইজ ইকুৱেল টু x2 হয়, we can say given function is 1 1, ঠিক আছে। নেক্সট, এতিয়া আহা তুমি অন টু ফৰ অন টু ফাংচন। অন টু ফাংচন আমি কি কৰিম? আমি ইয়াতে লেট কৰি ল'ম y is equal to fx, f এনেকৈ লিখা যে fx টো গিভেন আছে, fx তোমাক দিয়া আছে twice x, fx কিমান দিয়া আছে? twice x দিয়া আছে আৰু এই ভেলুটোক মই y বুলি লেট কৰি ল'ম, য'ত নেকি y কি হয়? y it's a natural number, য'ত নেকি y belongs to natural number, ঠিক। চ' ইয়াৰ পৰা মই এতিয়া প্ৰুফ কৰিব লাগে যিটো x আহিব, x2 এটা নেচাৰেল নাম্বাৰ হয়, জাষ্ট লাইক দিছ ওৱান। ইয়াত আমি কৰিছিলোঁ কি fx1 ইজ ইকুৱেল টু fx2 কৰিছিলোঁ, ইয়াৰ পৰা আমি প্ৰুফ কৰিলোঁ যে x1 ইজ ইকুৱেল টু x2 হয়। যদি হয় তেতিয়াহ'লে দিছ ইজ 1 1। তো এতিয়া আমি কি কৰিব গৈ আছোঁ? y যিটো আছে সেইটো নেচাৰেল নাম্বাৰ হয় বুলি কৈছোঁ।
এতিয়া মই প্ৰুভ কৰিব লাগে x যিটো আছে সেইটো তোমাৰ নেচাৰেল নাম্বাৰ হয় কি নহয়। সো তাৰ কাৰণে কি কৰিব, x ৰ ভ্যালু উলোৱা, x will be how much, y by 2. এতিয়া putting y is equal to 1. 1 কিয়? 1 is natural number, কি problem আছে? y টো natural number হয়। সো y ৰ জাগাত মই 1 বহাব পাৰো। তেতিয়াহলে x ৰ ভ্যালু কিমান আহিব? 1 by 2. 1 by 2 to natural number নহয়। This is not belongs to natural number. কাৰণ natural number কোনবোৰ হয়? Natural number হৈছে এইবোৰ 1 ৰ পৰা start কৰি up to infinity লৈকে fraction নাহে। কিন্তু যেতিয়া মই y ৰ ভ্যালু natural number put কৰি দিলো 1, তেতিয়াহলে x ৰ ভ্যালু কিমান আহিলে? half, but x actually হ'ব লাগিছিল কি? Natural number হ'ব লাগিছিল। ইয়াৰ meaning টো কি? ইয়াৰ meaning টো হৈছে y ত যেতিয়া মই 1 বহাই দিলো, সো ইয়াতে কিমান আহিব লাগিছিল? half. But condition দিয়া আছে যে x ও তোমাৰ natural number হয় আৰু y ও তোমাৰ natural number হয়। That means half ইয়াত নাই। half আহিব নোৱাৰে। কিয়? যেটো natural number হয়। যদি half ইয়াতে নাই, তেতিয়াহলে 1 টো ইয়াতে খালি হৈ বহি থাকিব। That means যেতিয়া মই range বুলি কম, তেতিয়াতো 1 টো আহিব। But যেতিয়া মই কম যে co-domain, তেতিয়া 1 টো নাহে। কিয়? কাৰণ 1 ৰ লগত ৰিলেচন কৰিব পৰা এটাই ডিজিট আছে, কোনসা? half. But half, since half is not a natural number, গতিকে x ৰ ইয়াতে half আহিব নোৱাৰে। যদি নাহে, that means range আৰু co-domain দুটা বেলেগ বেলেগ হয়। আৰু range আৰু co-domain যদি বেলেগ বেলেগ হয়, this is called into function. This is not onto. It is into function. Into function. ঠিক আছে? This is the second question. So ইয়াতো আমি 1 1 আৰু onto চেক কৰিব লাগে। First আমি চাইলো 1 1 ৰ কাৰণে। 4 1 1. Concept আমাৰ same থাকিব। আমাক লাগে যে fx 1 is equal to fx2. এটো আমি কি কৰিলো? Let কৰি ললো, ধৰি ললো। এটা fx1 মানে কিমান আহিব? x square আহিব। fx2 মানে x1 square, fx2 মানে x2 whole square আহিব। both side root over লৈ লও, root over x1 square, x2 square, root over square খাই যাব। So x1 থাকিলে ইফালে x2 থাকিলে মিলি গল। ঠিক আছে? So actually নিমিলে। কি কৈ আছে এবাৰ? মিলিব, নিমিলে। F is such that from real number to real number, same question, such that fx is equal to x square. So 2 number question আৰু 3 number question মাজত difference কি আছে? 2 number question কৈছে natural number হয় x আৰু y দুটা, আৰু 3 number question কৈছে x আৰু y দুটা কি হয়? Real number হয়। এটা real number মানে কি? Real number মানে হৈছে real number বা integer দি দিও। ঠিক আছে? Integer দি দিও। z এটা z মানে integers বোৰ কৰ পৰা কলৈকে আহে? From minus infinity to minus 1 0, उसके बाद 1 2 এনেকৈ গৈ গৈ up to plus infinity লৈকে আহে। minus infinity ৰ পৰা up to plus infinity লৈকে আটাইবোৰ সংখ্যাক z বুলি কয়। চলো এটা চোৱা 1 1 ৰ কাৰণে চেক কৰি লও। fx1 is equal to fx2, এটো আমি কইলো let. So fx1 ৰ জাগাত x1 square লিখিব পাৰি, fx2 ৰ জাগাত x2 square লিখিব পাৰি। এতিয়া দুটাক যদি মই root over চিন লৈ লও, তেতিয়া
প্লাছ মাইনাছ x1 আৰু ইফালে আহি যাব প্লাছ মাইনাছ x2 যদি ৰুট অভাৰ গুচি যায় যদি ৰুট অভাৰ এটা গুচি যায়গে তেতিয়াতো প্লাছ মাইনাছ x1 x2 আহি যায় এতিয়া x1 x2 মানে কি যদি প্লাছ x1 থাকে আৰু ইফালে যদি প্লাছ x1 x2 থাকে this is 1 1 যদি মাইনাছ x1 থাকে আৰু ইফালে যদি মাইনাছ x2 থাকে this is also 1 1 but at the same time x1 is equal to minus x2 এইটোতো থাকিব পাৰে या फिर minus x1 is equal to x2 plus x2 এইটোও থাকিব পাৰে এই দুটা কেছত এইটোতো similar নহয় এইটোতো similar নহয় so in this case not 1 1 with example চাই লোৱা with example suppose দিয়া আছে x square y is equal to x square ঠিক আছে x ৰ ভ্যালু মই এবাৰ 1 পুট কৰিলো y ৰ ভ্যালু কিমান আহিব 1 স্কয়াৰ মানে 1 x ৰ ভ্যালু মই -1 পুট কৰিলো সো -1 ৰ হোল স্কয়াৰ কিমান হৈ যায় 1 হৈ যায় that means 1 ও 1 ৰ লগত ৰিলেটেড আছে -1 ও 1 ৰ লগতে ৰিলেটেড আছে that means এইটো কি ফাংশন this is called many one function ঠিক আছে এই যেটো মাইনাস আইছে মাইনাস কোড আহে ন্যাচারাল নাম্বারত মাইনাস আহে জানো ন্যাচারাল নাম্বার কোৰ পৰা স্টার্ট হয় লিখিছিলো না এতিয়া মুছিলো নেকি চলো ন্যাচারাল নাম্বার তোমাৰ স্টার্ট হয় 1 ৰ পৰা 1 2 3 up to infinity that means যেতিয়া তোমাৰ ইয়াতে x আৰু y ন্যাচারাল নাম্বার আছিল ইয়াতে এই মাইনাস টার্মটো নাছিলে এই মাইনাস টার্মটো নাছিলে that means ইয়াতে আসলে কি only 1 is equal to 1 या फिर 1 or পৰা up to 1 বুজি পাইছা যেতিয়া ন্যাচারাল নাম্বার আসলে তেতিয়া -1 to নাছিলে কিন্তু যেতিয়া তোমাৰ ইন্টিজাৰ দি দিলো তেতিয়া কি হল -1 এটাও আহি গল -1 ক হোল স্কয়াৰ কৰিলে 1 আহি যায় আৰু 1 ক হোল স্কয়াৰ কৰিলে 1 আহি যায় this is what this is x this is what this is y so this is what this is many one function ঠিক আছে কিন্তু যেতিয়া মই ন্যাচারাল নাম্বার অর্থাৎ কোয়েশ্চন নাম্বার 2 লৈকে মুভ কৰিলো ইয়াতে -1 টার্মটো নাহি কাৰণ x কি হয় x হয় ইয়াতে ন্যাচারাল নাম্বার ঠিক আছে x কি হয় ইয়াতে ন্যাচারাল নাম্বার হয় যদি ন্যাচারাল নাম্বার হয় -1 নাহে তেতিয়ালে 1 1 ৰ লগত লিংক আছে মানে অকল এটা আছে ঠিক আছে চলো বুজি পাইছা ডিফারেন্সটো বুজি পাইছা চলো অন টু সম অন টুত আমি কেনে কই আমি ফার্স্ট লেট কইলো যে যেটো গিভেন ইকুয়েশন আছে fx is equal to x square তাক আমি y বুলি ধৰিলো ঠিক আছে আৰু y টো কি হয় belongs to natural number কাৰণ ইয়াতে natural number দি আছে ন fx is equal to y y কি হয় this is a natural number চলো তো ইয়াৰ পৰা x ৰ ভ্যালু উলোৱা ইয়াৰ পৰা x ৰ ভ্যালু উলোৱা x will be how much root over y আহিব চলো এতিয়া পুট কৰা y ৰ জায়গাত 2 y ৰ জায়গাত তুমি 2 পুট কৰি দিয়া x ৰ ভ্যালু কি পাবা root over 2 পাবা y ৰ জায়গাত 2 কিয় পুট কৰিছো কাৰণ 2 টো এটা ন্যাচারাল নাম্বার হয় সব বহাব পাৰো বহাই দিলো x ৰ ভ্যালু কিমান পালা root over 2 এতিয়া root over 2 টো ন্যাচারাল নাম্বার নহয়গে root over 2 ভ্যালু কিমান 1.7 সামথিং হয় সো পয়েন্টত আহিলে হেবু ন্যাচারাল নাম্বার নহয় ঠিক আছে তোমাৰ এবোৰ কি আছিল ৰিয়েল নাম্বার পৰি যাব ঠিক আছে but যেতিয়া y value মই 2 put কৰি দিলো x is equal to root over 2 হৈ গল but root over 2 is not a natural number that means y2 therefore এনেকৈ লিখিব পাৰা therefore not 1 2 not on to function
তেতিয়াহ'লে কি ফাংচন হ'ব এইটো? ইট ইজ ইনটু ফাংচন। বুজি পাইছা? যদি ইয়াক তুমি গ্ৰাফিকেলি চাব যোৱা, তুমি কেনেকৈ কি বুলি পাবা যে y নামৰ যিটো পাৰ্ট আছে মানে ৰেঞ্জ আছে তাত 2 আছে, বাট xত যদি ৰুট অভাৰ থাকিলে হয় তেতিয়াহ'লে ইয়াৰ লগত ৰিলেশ্যন থাকিলে হয়, বাট সিন্স x is belongs to natural number, so root over 2 ইয়াতে নাই। যদি root over 2 ইয়াতে নাই, that means এই যিটো 2 আছে এই 2টো তোমাৰ ৰেঞ্জ হৈয়ে থাকিব, ই ডোমেইন হ'ব নোৱাৰে। ঠিক আছে, এইটো ৰেঞ্জ হৈয়ে থাকিব, ই কোডোমেইন হ'ব নোৱাৰে। that means কোডোমেইন is not equal to range, আৰু কোডোমেইন is not equal to range হলে কি হয়? into function হৈ গ'ল। তো similarly এই কুৱেশ্যনটো কৰি লোৱা, fx is equal to এতিয়া ইন্টিজাৰ দিয়া আছিলে, so for onto function, so let fx is equal to x square দিয়া আছিলে, so ইয়াক ধৰি লও y, আৰু y কি হয়? this is natural number নহয়, কি দিয়া আছে z, y belongs to z, z মানে যিকোনো অখণ্ড সংখ্যা, ইয়াৰ ফিৰ you can call integers, so ইয়াৰ পৰা x ৰ ভ্যালু কিমান আহিব? root over y আহিব। চলো এতিয়া পুট কৰা, putting y is equal to -2, y is equal to -2 পুট কৰি দিওঁ। -2 কিয় পুট কৰিছো? বিকজ -2 এটা অখণ্ড সংখ্যা হয়, ইটছ এ ইন্টিজাৰ। যদি ইন্টিজাৰ হয় একোতো প্ৰব্লেম হ'ব নালাগে, x ৰ ভ্যালু তোমাৰ ইন্টিজাৰ আহিব লাগিছিলে, বাট x is equal to কিমান হ'ব? root over -2, root over -2, what does it mean? What is this? This is complex number, আৰু complex number is not belongs to z, ঠিক আছে, complex number is not belongs to z, therefore it is not onto, it is into function, it is into function, bas in this like this। চলো আমি আৰু কেইটামান কৰি লওঁ। চলো এইটো কুৱেশ্যন এবাৰ দি আছে ৰিয়েল নাম্বাৰ। ৰিয়েল নাম্বাৰ কোনবোৰ হয়? ৰিয়েল নাম্বাৰ তোমাৰ 0 প্লাছ মাইনাছ 1 প্লাছ মাইনাছ 2 প্লাছ মাইনাছ ফ্ৰেকশ্যন অলছ', ঠিক আছে, এই আটাইবোৰ তোমাৰ ৰিয়েল নাম্বাৰ হয়। চলো প্লাছ মাইনাছ ৰুট অভাৰ 2, ঠিক আছে, মাত্ৰ ইমাজিনেৰী আহিব নালাগে। তো ফাৰ্ষ্ট আমি চাওঁ 1 1ৰ কাৰণে। let fx1 is equal to fx2, so x1 square will be equal to x2 whole square, তো যেতিয়াই মই ইয়াতে ৰুট অভাৰ লৈ ল'ম, so আগৰ কনসেপ্ট, so r ৰ জায়গাত r মানে ৰিয়েল নাম্বাৰ, ইয়াতে প্লাছ মাইনাছ দুটা আহি যায়, so প্লাছ মাইনাছ x1 প্লাছ মাইনাছ x2 আহি যাব। যদি প্লাছ মাইনাছ আহে জাষ্ট লাইক প্ৰিভিয়াছ ওৱান, প্লাছ x1 is equal to প্লাছ x2, ঠিক আছে, হ'ব পাৰে। মাইনাছ x1 is equal to মাইনাছ x2, হ'ব পাৰে। x1 is equal to মাইনাছ x2, এইটো হ'ব নোৱাৰে। that means ইয়াক তুমি এনেকেও কৰিব পাৰা, যিটোকে ৰিয়েল নাম্বাৰ বুলি দিয়া আছে, since real number is given, so তুমি এনেকে লিখিব পাৰা যে 1 whole square is equal to 1, but minus 1 or whole square is also 1,
that is 1 comma minus 1 1. This is what x and this is what y. ঠিক আছে, x is belongs to real number, 1 and minus 1 দুটা real number হয়, y is also belongs to real number, so real number হয়, 1 to 1 ৰ লগত related আছে আৰু minus 1 to তোমাৰ 1 ৰ লগত related আছে, that means it is not 1 1. ঠিক আছে, যেটো সহজ পোৱা। নেক্সট আমি চাই লওঁ onto. So let fx দিয়া আছে, x square হয়, y বুলি ধৰি ললো আৰু y ক'ত পৰে, real numberত পৰে। So ইয়াৰ পৰা x ৰ value কিমান আহিব, root over y. So similarly just like the previous one, putting y is equal to minus 2 ধৰিলো, x is equal to root over minus 2, that means 2i, which is not belongs to real number. 2i imaginary number, real number নহয়. So this implies not onto. It is into functions. যদি onto নহয়, that means এটো into হবই হব। হৈ গল, চলো ফার্স্ট আমি চাও 1 1 ৰ কাৰণে। Same concept, fx1 is equal to fx2, এটো আমি কৰিলো let. এটা fx মানে যদি 4x plus 1 হয়, fx1 মানে কিমান হ'ব, this is 4x1 plus 1 হৈ যাব, fx2 মানে 4x2 plus 1, ইয়াৰ পৰা plus 1 cancel যাব, তো 4x1 is equal to 4x2 হ'ব, 4 4 cancel যাব, x1 is equal to x2 হ'ব, so therefore 1 1 function. This is 1 1 functions. Next onto ৰ কাৰণে কৰো। Concept কি আছিলে, fx is equal to 4x plus 1, ইয়াক আমি ধৰি লম y বুলি, আৰু y কি হয়, y, fx is equal to y, this is y is a real number, this is let, ধৰি ললো। ইয়াৰ পৰা আমি x ৰ value উলিয়াব লাগে, তো 4x is equal to y minus 1, তো फिर x is equal to how much, y minus 1 by 4. এটা y যেহেতুকে তোমাৰ রিয়েল নাম্বার হয়, y এর ভ্যালু তুমি যে কোনো বহোৱা, y এর ভ্যালু তুমি যে কোনো বহাই দিয়া, x এর ভ্যালু যেটো তুমি পাবা হেতু তুমি রিয়েল নাম্বারেই পাবা। ঠিক আছে, y এর ভ্যালু তুমি যে কোনো বহোৱা, 0 বহোৱা, +1 বহোৱা, -1 বহোৱা, √2 বহোৱা, যে বহোৱা, x এর ভ্যালু তুমি ফাইনালি রিয়েল নাম্বারে পাবা। So for any value of y, x belongs to real number, so therefore this is onto function. বুঝি পাইছা? Next question. fx is equal to mod x আছে, so with example কৰিব পাৰি কাৰণ এটো onto নহয়গে। চলো fx1 লিখি দিও, fx1 is equal to fx2, যেটো সিস্টেম আমি শিকিছো হেতু সিস্টেম এটা কৰি দিও, let। ঠিক আছে, so fx1 ৰ জায়গাত আমি কি লিখিব পাৰো, মডুলাস x1, আৰু fx2 ৰ জায়গাত আমি কি লিখিব পাৰো, মডুলাস x2। মডুলাসৰ কাম কি, মডুলাসে প্লাসক প্লাসে বনাই ৰাখে আৰু মাইনাসক প্লাস বনাই দিয়ে, that means যদি -1 মডুলাস আছে it will be 1, again +1 ৰ মডুলাস থাকিলে 1 এ বনি থাকে, that means যদি মই মডুলাসটো গুচাই দিও প্লাস মাইনাস x1 আহিব, আৰু ইয়াতো মডুলাসটো যদি গুচাই দিও প্লাস মাইনাস x2 আহিব, in that case
x1 is equal to x2 plus plus ঠিক আছে হ'ব minus x1 is equal to minus x2 অনটো হৈ যাব বাট যদি minus x1 is equal to plus x2 হৈ যায় তেতিয়াটো 1 1 নহব minus plus x1 is equal to minus x2 যদি হয় তেতিয়া তোমাৰ 1 1 নহবগে so this implies তুমি কি লিখিব লাগিব যেতিয়া এটো বস্তু মনত ৰাখিবা যেতিয়া তোমাৰ প্লাস মাইনাস আহি যাব this is not 1 1 ঠিক আছে not 1 1 যদি প্রবলেম আছে তুমি এনেকে লিখিব পাৰা যে -1 is equal to 1 and +1 is equal to 1 এইখিনি পার্টক মই x বুলি ধৰিলো আৰু 1 এটা আহিছে this is y -1 1 লগত related 1 তুমি 1 লগত related so therefore this is many 1 this is many 1 this is not 1 1 function next silo onto karone onto so fx is equal to mod x is equal to y বুলি ধৰিলো যত y belongs to real number দিয়া so real number বুলি this is fx is equal to y this is x x real number হ'ব লাগে আৰু y also real number so ধৰি ললো y যেটো হৈছে এটো real number হয় এটা বস্তু এটা কোৱা যদি মই y এর জায়গাত যেহেতু রিয়েল নাম্বার হয় y এর জায়গাত যদি মই -2 বহাই দিও মই এনেকুৱাকে পাম যে mod x is equal to -2 is it possible মডুলাসে কি কৰে মডুলাসৰ ভিতৰত যদি -1 আহি যায় হেতু অলৱেজ 1 হৈ যায় মডুলাসৰ ভিতৰত যদি প্লাস থাকে হেতু প্লাসে হৈ থাকে বাট ইয়াতে মডুলাস আছে তোমাৰ লেফট সাইডে আৰু রাইট সাইডে কি আছে this is -2 but right side -2 nahe always positive value ahe that means not possible this case is not possible that means not onto বুঝি পাইছা চলো next question কৰো এটো question এই r not ৰ ভ্যালু কি r not মানে হৈছে non zero real number কিয় দিছে কারণ r not ৰ ভ্যালু যদি 0 হৈ যায় মই অলপ আগতে কৈছিলো এইখিনি বস্তু একচুয়ালি কি হয় this is fx is equal to y that means x r not x ৰ ভ্যালু r not হ'ব লাগে r not মানে কি non zero যদি 0 হয় কি হ'ব x ৰ ভ্যালু 0 পুট কৰি দিয়া 1/0 কি হ'ব undefined that's why ইহতে ক্লিয়াৰ কৰি দিছে যে x ৰ ভ্যালু তোমাৰ 0 হ'ব নোৱাৰে x ৰ ভ্যালু কি হয় r not হয় that means non zero real number so fx1 is equal to fx2 ধৰিলো let so fx1 মানে আমি লিখিব পাৰো 1/x1 আৰু fx2 মানে লিখিব পাৰো 1/x2 দুইটাৰ reciprocal লৈ লও this will be x1 is equal to x2 হৈ গল so therefore আৰু দুইটা real number হয় so therefore 1 1 this is 1 1 function next we will check for onto function কি আছিল fx is equal to 1/x তাক আমি কি বুলি ধৰো y বুলি ধৰো যত y কি হয় real number y belongs to real number this is late so here पर আমি উলিয়াম x ৰ value x will be how much 1/y হৈ যাব দুটা reciprocal লৈ লও x will be 1/y
y ভ্যালু কি হয় রিয়েল নাম্বার হয় সো পুটিং y is equal to 0 y ভ্যালু মই 0 পুট কৰি দিওঁ কিয় 0 is the real number তেতিয়াহলে x কিমান হ'ব 1/0 that means what that means undefined undefined what does it means ইয়াতে x আছে ইয়াতে y আছে যেতিয়া y 0 হ'ব 0 is a real number এটো হয় but 0 ৰ লগত লিংক কৰিবৰ কাৰণে x ত একোৱে নাই that means 0 to in terms of range হৈ থাকিব 0 to তোমাৰ কোডোমেইন হ'ব নোৱাৰে that means domain আৰু কোডোমেইন same হ'ব নোৱাৰে যদি same নহয় not onto তেতিয়াহলে কি হয় it is into function it is into function that's it ঠিক আছে চলো fx is equal to sin x x ৰ ভ্যালু যদি মই 0 লৈ লওঁ that means f of 0 that means sin of 0 মানে কিমান 0 x ৰ ভ্যালু যদি মই পাই লৈ লওঁ f ৰ ভ্যালু pi that means sin pi মানে কিমান this is also 0 that means যেতিয়া x ত তোমাৰ 0 আৰু pi আহিব y ত অকল 0 আহিব so 0 0 লগত আছে pi ও pi লগত আছে so not 1 1 it is many 1 ঠিক আছে চলো নেক্সট আমি চাইলো অনটোৰ কাৰণে so fx is equal to sin x is equal to y যত y value কি হয় this is the real number let real number মানে কি real number হৈছে 0 plus minus 1 plus minus 2 dot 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 fraction আহিব পাৰে plus minus 1/2 আহিব পাৰে root over 2 আহিব পাৰে যিকোনো আহিব পাৰে এটা বস্তু এটা কোৱা এই যেটো sin x আছে sin x ৰ মিনিমাম ভ্যালু কিমান হয় -1 maximum ভ্যালু কিমান হয় +1 that means এই y যেটো আছে y ৰ ভ্যালু তোমাৰ -1 আৰু 1 ৰ মাজত থাকিব লাগিব but real number বুলি ক'লে তো +-2 আহি যাব that means for y less than -1 and y greater than 1 the function is not possible যদি y ৰ ভ্যালু -1 আৰু +1 ৰ মাজত থাকে তেতিয়াহে এটো তোমাৰ অনটো ফাংশন হ'ব কিন্তু ইয়াত অকল ৰিয়েল নাম্বাৰ বুলি কৈছে so -1 তকে যদি সৰু হয় আৰু +1 তকে যদি ডাঙৰ হয় this is not possible so therefore not onto চলো এটো question fx is equal to x plus 1/2 যদি x তোমাৰ odd number হয় আৰু x plus 2 যদি x তোমাৰ even number হয় ইয়াতে ডাবল কৰিব লাগিব দুটা দুটাকে কৰিব লাগিব so for 1 1 এটো তোমাৰ চলো with example কৰি দিও now put x is equal to 1
x is equal to 1 পুট কৰি দিয়া x is equal to 1 1 কি হয় odd number হয় তেতিয়াহলে f of 1 কিমান আহিব 1 plus 1 by 2 because যেতিয়া x is odd হয় তেতিয়া এইটো ফাংশন আহে হৈ গল next put x is equal to 2 2 is what it's an even number যদি even number হয় তেতিয়া আহে x by 2 that means যেতিয়া x er value 2 হব তেতিয়া আহিব 2 by 2 that means 1 so ইয়াৰ পৰা তুমি কি বুজি পালা যে x er value যদি 1 আৰু 2 হয় y er value only 1 hobo that means 1 1 lot related ase 2 1 lot related ase that means not 1 1 ঠিক আছে চলো তো 4 on 2 ইয়াতে আমি দুটাক বেলেগ বেলেগকে কৰিলো ধৰি লোৱা f of twice x that means even number যদি even number হয় কোন সা বাহে x by 2 so x er জাগাত কিমান আহিব twice x by 2 2 2 cancel kole আরে यार रुको যদি even number হয় আমি লিখো twice x হলে আহিব twice x by 2 যাক আমি y বুলি কম and 2 2 cancel কল so ইয়াৰ পৰা পাবা x is equal to y that means y এর ভ্যালু যি কোনো হোক তার equally x সংখ্যাটো থাকিব that means ইয়াতে domain আৰু range আৰু co-domain দুটা same হৈ যাব যদি মই লও f of twice x minus 1 twice x minus 1 কিয় কারণ x এর জায়গা তুমি যে কোনো সংখ্যা বহাই দিয়া always you will get odd number ঠিক আছে x এর জায়গা যদি তুমি 0 বহাই দিয়া তেতিয়ালে -1 পাবা x এর জায়গা যদি তুমি 1 বহাই দিয়া 2 * 1 that means 1 পাবা যদি তুমি 2 বহাই দিয়া 2 * 4 -1 that means 3 পাবা so 2x - 1 this is usually আমি কনসিডার কইলো যে এটো কি হয় এটা odd number হয় যদি odd number explain কৰিব লাগে আমি simply twice x - 1 বুলি লিখি দিও আৰু even number বুলি কলে twice x so এটো odd number হলে x + 1 by 2 x এর জায়গাত কি হইব twice x - 1 again +1 by 2 +1 by 2 is equal to y +1 - 1 cancel so twice x by 2 is equal to y 2 2 cancel so ইয়াতো তুমি পালা যে x is equal to y that means y এর প্রত্যেকটো এলিমেন্ট x এর লগত লিংক থাকিব that means co-domain is equal to range so therefore onto function okay chalo so this is the last question ঠিক আছে বাকি যিমান আছে প্র্যাকটিস কৰি থাকিবা যদি বুজি নোপোৱা মছ কোৱেশ্চনটো দিয়া আছে যেটো a আছে সকলোবোৰ ৰিয়েল নাম্বাৰ হয় বাট তিনিটো নহয় যেটো b আছে সকলোবোৰ ৰিয়েল নাম্বাৰ হয় বাট 1 এক্সক্লুড কৰি চলো so f of x is equal to y that means x or this is x and this is y function to দিয়া আছে x - 2 divided by x - 3 আৰু দিয়া আছে যে f is 1 1 and onto answer দিয়া আছে যে এটো 1 1 হয় আৰু onto হয় just তোমাক চেক কৰিব দিছে জাস্টিফাই কৰিব দিছে that means তোমাক চেক কৰিব দিছে হয় কি নহয় চলো তো প্ৰথমতে আমি 1 1 ৰ কাৰণে কৰো 1 1 ৰ কনসেপ্ট কি আছিল যে fx1 is equal to fx2 আমি এটা প্রুফ কৰিব লাগে কি যে x1
is equal to x2 আহিব কি নাহে যদি আহে that means right যদি নাহে তেতিয়াহলে this is not 1 1 ইয়াত যে এইটো টার্ম দিয়া আছে a মানে কি কৈছিলো a মানে x হয় ঠিক আছে এই x ৰ ভ্যালু কি দিয়া আছে সকলোবোৰ ৰিয়েল নাম্বাৰ এক্সেপ্ট 3 কিহৰ কাৰণে দিয়া আছে কাৰণ x ৰ ভ্যালু যদি 3 হৈ যায় ইয়াতে তুমি পুট কৰি দিয়া x minus চলো 3 minus 2 divided by 3 minus 3 তলতো 0 হৈ যাব আৰু তলত 0 হলে this is undefined হৈ যাব so that's why কৈছে যে x ৰ যেটো ভ্যালু আছে মানে a ৰ যেটো ভ্যালু আছে হেতু তোমাৰ 3 ক বাদ দি যিমানবোৰ ৰিয়েল নাম্বাৰ আছে সব হ'ব পাৰে ঠিক আছে চলো fx1 মানে কিমান আহিব x1 minus 2 divided by x1 minus 3 fx2 x2 minus 2 divided by x2 minus 3 cross multiply কৰি দিব পাৰো এইটো পাৰ্টৰ লগত x1 minus 2 into x2 minus 3 is equal এইটো পাৰ্টৰ লগত মানে তলৰ পাৰ্টটো ওপৰৰ লগত again x1 minus 3 into x2 minus 2 চলো multiply কৰি দিও x1 x2 minus 3x1 minus 2x2 minus minus plus 3 2 6 is equal to again x1 x2 minus 2x1 minus 3x2 minus minus plus 3 2 6 plus 6 cancel x1 x2 cancel so minus 3x1 minus 2x2 is equal to minus 2x1 minus 3x2 x1 eta side niya x2 eta side ana minus 3x1 plus 2x1 is equal to plus 2x2 minus 3x2 by solving you will get minus x1 is equal to minus x2 that means x1 is equal to x2 मिल गया so therefore 1 1 ठीक है सर चलो next on to for on to আমি কি কৈছিলো যে fx যেটো আছে x minus 2 x minus 3 বুলি কোৱা is equal to y বুলি ধৰা আৰু y to কি হয় fx is equal to y fx is equal to y b সকলোবোৰ ৰিয়েল নাম্বাৰ except 1 সকলোবোৰ ৰিয়েল নাম্বাৰ except 1 এতিয়া ইয়াৰ পৰা কাৰ ভ্যালু x ৰ ভ্যালু ফাইন্ড কৰা cross multiply কৰি দিও x minus 2 will be equal to y x minus 3 x minus 2 is equal to xy minus 3y মোক লাগে x ৰ ভ্যালু সো আটাইবোৰ x মই লৈ যাও left side আৰু বাকি right side taking common x 1 minus y is equal to 2 minus 3y so x is equal to 2 minus 3y divided by 1 minus y it is 1 y ৰ ভ্যালু যদি মই 1 put কৰো 1 minus 1 0 হৈ যাব that means undefined হৈ যাব যাতে y ৰ ভ্যালু মই 1 put কৰিব নোৱাৰো এই কাৰণে ইয়াতে কৈ দিছিলে যে y ৰ ভ্যালু সকলোবোৰ ৰিয়েল নাম্বাৰ except 1 ঠিক আছে so therefore for y belongs to all real number except 1 we will get x belongs to real number x or value আমি কি পাম real number এ পাম so therefore this is onto function bas
চ' এইকেইটা প্ৰচেছ তুমি ভালকে মনত ৰাখা আৰু এইকেইটা প্ৰচেছেৰে যিমান পাৰি কৰিব চেষ্টা কৰা ঠিক আছে যদি কুৱেশ্যন এটা চাই পিনে তুমি গম পাইছা যে এইটো তোমাৰ অনটো হয় বা অনটো নহয় বা 1 নহয় তেতিয়াহ'লে কিয় নহয় এক্সাম্পলৰ সহায়ত দি দিবা ইজিলি সলভ হৈ যাব ঠিক আছে যদি হয় তেতিয়াহ'লে তুমি fx1 fx2 এনেকে সলভ কৰা আৰু যদি গম পোৱা যে এইটো নহয় তেতিয়াহ'লে কিয় নহয় উইথ এক্সাম্পল সলভ কৰিবা ঠিক আছে তো হ'ব ইয়ালৈকে চলো